প্ৰিয় দৰ্শক, আপোনালোকে এয়া যে দেখিছে ৰাস্তা কিনাৰত ৰৈ প্ৰতিগৰাকী মহিলা বা পুৰুষে হাতত মোবাইল লৈ কেমেৰাটো এনেকৈ ভিডিঅ' কৰিবলৈ প্ৰস্তুত কৰি লৈছে। কিহৰ বাবে কৰিবলৈ লৈছে সবিশেষ আপোনালোকক জনাইছোঁ, ভিডিঅ'টো চাই থাকিব। প্ৰিয় দৰ্শক, আপোনালোকে ঠিকেই অনুমান কৰিছে, শিৱসাগৰ আৰু খন্তেক সময়ৰ পিছতে পাবহি হাজৰিকা ফ্লাইট, যিটো মাটিত চলি আছে ইতিমধ্যে সকলোৱে দেখি আছে। আৰু প্ৰতিটো ভিডিঅ'তে এতিয়া কেৱল দেখাব পাইছে এখন গাড়ীৰ ওপৰত এখন এৰোপ্লেন চলি আছে। গতিকে লৈ আপোনালোকে এই পৰিৱেশটোৱে আচলতে ব্যতিক্ৰম হৈ গৈছে আৰু কোনেও নেদেখা কাম এটা আমাৰ শিৱসাগৰ পুৰুষ হৰিপ্ৰসন্ন হাজৰিকাই আমাৰ মাজত কৰি দেখা। গতিকে তেখেতক লৈ আমি গৌৰৱ অনুভৱ কৰিছোঁ শিৱসাগৰবাসী হিচাপে। প্ৰিয় দৰ্শক, আজি হৈছে 10 জানুৱাৰী আৰু 11 জানুৱাৰী পুৱা 10 বজাত আচলতে আমাক জানিব পৰা মতে 10 বজাত আমাৰ শিৱসাগৰ জাজিত সকলো আদৰণি এটা অনুষ্ঠান ৰাখিছে। গতিকে লৈ তাত হাজাৰ হাজাৰ দৰ্শক উপস্থিত হ'ব আৰু এটা বেলেগ পৰিৱেশ বিৰাজমান হ'ব। সকলো আহক, শিৱসাগৰ গৌৰৱ আমাৰ হৰিপ্ৰসন্ন হাজৰিকাৰ এই মহান কামটোক আপোনালোকে আদৰণি জনাওক। এইবাৰ আকাশৰ উৰাজাহাজ আমাৰ শিৱসাগৰ ৰাজপথত চলি আহি আছে। গতিকে লৈ আপোনালোকে চাওক আৰু কিমান ঘাট প্ৰতিঘাটৰ মাজেৰে আনিবলগীয়া হৈছে। এয়া চাওক, এখন ট্ৰেইলাৰৰ টায়াৰ খুলি ৰিমট চলাবলগীয়া হৈ গৈছে। ইমান এটা ডাঙৰ ৰিস্ক লৈ এনেকুৱা এটা কাম কৰিছে, তেখেতক সঁচাকৈ আমি চেলুট কৰিব লাগিব আৰু সাহস, তেখেতৰ এই সাহস আমি সঁচাকৈ ভাল লাগিব লাগিব। Taking off in the wind, I gotta make it. I'm saving every day to taste it. I'm patient, but my mind, it can hardly take it. I'm chasing a dream that I've had for several ages, a vacant modern kingdom for the taking. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. ৰাইজক নমস্কাৰ জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ আশীৰ্বাদত আমি ইতিমধ্যে অসমত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছোঁ।